বন্ধুসকল, এতিয়া আমি গাঁৱৰ ৰাস্তা দি আহি আছোঁ, মানে ঘৰৰ পৰা। এইটো আমাৰ গাঁৱৰ ৰাস্তাটো হৰে, এইটো মানে পকা ৰাস্তাত থিমগে দিয়ে। আৰু ৰাস্তাটো ইমান ভাল নহয় আৰু, দেখিছে বোকা চোকা এইবিলাক আৰু ইটা চিটা আছে আৰু শিলগুটি। এইটো আমি নোৱালিটো থিমগে এতিয়া। এইটো নোৱালি দেখিছে, এইটো বাওঁহাতে এটা গ্ৰেজ আছে, এইটো নোৱালি হয়। এইটো মানে গোলাঘাট আৰু যোৰহাটৰ মাজত আছে ৰাস্তাটো, এইটো নোৱালি বুলি কয়। এতিয়া আমি গৈ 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 এইটো দেখিছে ৰজা পুখুৰী, ৰজা দিনতে খান্দিছিলে। এতিয়া আমি সোঁ হাতেৰে ঘূৰি দিম, বিন্দাছকে ঘূৰি মানে ৰজাবাৰীলৈ যাম। ৰজাবাৰীতহে আছে আৰু এইটো চব টাৰ্ণিং। এতিয়া পূব দিশলৈ যাওঁ আমি। এতিয়া যাম ৰজাবাৰী থকা শিৱ মন্দিৰটোলৈ। এতিয়া পামগৈ আৰু দেই বন্ধুসকল, এই পথাৰত চব পানী হ'লেই, খেতি কৰিবলৈ মানুহে ট্ৰেক্টৰ নমালেই, আজিকালি মানুহবিলাক এডভান্সটো। এইটো আমি এতিয়া ৰজাবাৰীৰ দিশে আহি আছোঁ। এয়া ৰজাবাৰী চাৰিআলি চক, এজনী ছাগলী মানে লকডাউন যে নিফাট ফাট মাৰি আছে টাউন। এতিয়া আমি এইটো গড়ালি দেই, নোৱালিৰ পৰা আহি আমি গড়ালিত থলোঁ মানে। এতিয়া গড়ালি হৈ আহি আছোঁ আমি, এতিয়া পামগৈ আৰু শিৱ মন্দিৰ। এইটো গীৰ্জাঘৰ দেই বন্ধুসকল। এতিয়া আমি নামিলোহি বাইকৰ পৰা, নামি ইয়াৰ দাদাই গেট খুলি গৈ আছে ভিতৰলৈ। মানে মোনাত চুৰিয়া আছে, তামোল পাণ আছে, ধূপ চাকি আছে। ৰাতিপুৱা হৈ আছেতো, মানুহ বিশেষকৈ নাই, আহিব আৰু লাহেকৈ। কিনাৰতে মানুহ এঘৰ আছে, তেওঁলোকেই বনাইছেনে নামঘৰটো কি নাজানো আৰু দেই, ৰাইজেও বনাব পাৰে। ওপৰতে ওম লিখা আছে, দেখিছে আপোনালোকে, ধুনীয়া পৰিৱেশ। এয়া দমকলৰে ভৰি ধুলেই দাদাই, কাৰণ মোক মাৰি দিবলৈ কৈছিলে, মইনো কেনেকৈ মাৰোঁ, কেমেৰা ধৰি আছোঁ। এয়া দেখিছে আপোনালোকে গেট খুলিলে, কৃষ্ণ কৃষ্ণই নে ওম নমঃ শিৱ, এতিয়া তেওঁহে জানিব আৰু দেই বন্ধুসকল। এতিয়া লাহেকৈ টিলিঙাটো বজাব চাগে, এয়া ঠিক ধৰিছে আপোনালোকে বন্ধুসকল। লগতে মোৰ টিলিঙাটো মানে চেনেলৰ টিলিঙাটো বজাবলৈ নেপাহৰিব কিন্তু, আকৌ এনেকৈয়ে বজাই দিব, দেখিছে নহয় টিলিং টিলিংকৈ। ৰ'ব, সোমবাৰ দিনটো বোলে শিৱৰ বৰ প্ৰিয় দিন মানে, আৰু তাতে বেলপাত লৈ আহিছোঁ। বেলপাত বোলে শিৱৰ প্ৰিয় বস্তু, কাৰণ সোমবাৰ দিনটো মানে প্ৰথমবাৰটো সপ্তাহটোৰ। আৰু ৰাতিপুৱাই ওলাই আহিলে মনটো ফ্ৰেছ লাগে ন বন্ধু, গা পা ধুই। এয়া চব মানে নিৰিবিলি নিজান একদম। এয়া মানুহগৰাকী আহিছে, গৃহস্থগৰাকী, মন্দিৰ আছে, এইটো শিৱ মন্দিৰ হয়। শিৱৰাতিত ধুনীয়া মানে হয় মানে ইয়াত। এয়া চাওক, দাদাই চাকি জ্বলাবলৈ মানে বস্তুবিলাক যোগাৰ কৰি লৈছে, তামোল পাণ সেয়া আগবঢ়াইছে, এয়া হলিতা বাতি আছে, তেল চেল দিলে চাগে আৰু দেই। মানে ফাৰ্ষ্টতে আমিয়ে মানে পাইছোঁ উপাসনা কৰিবৰ কাৰণে। এয়া দাদাই লাগি আছে আৰু কামত, তাৰপিছত এতিয়া লাহেকৈ পূজা অৰ্চনা কৰিব আৰু বন্ধুসকল। পিছে এটা কথা মন কৰিছেনে নাই, ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰ তিনিজন ভগৱানৰ ভিতৰত বোলে শিৱ অনতি পলমেই সন্তুষ্ট হয়। মানে আপুনি যদি শুদ্ধ অন্তৰেৰে শুদ্ধ চিত্তে তেওঁক উপাসনা কৰে, মানে তেওঁৰ ফল বাঞ্ছা অনতি পলমেই ভক্তৰ মনৰ বাঞ্ছা সিদ্ধি কৰি দিয়ে। লগতে আৰু এটা কথা পাহৰিছে বন্ধুসকল, যিসকল শিৱভক্ত তেওঁলোকে কিন্তু এটা কমেণ্ট কৰিবলৈ নেপাহৰিব দেই বন্ধুসকল। আৰু নতুনকৈ যিসকলে মোৰ চেনেলৰ মানে ভিডিঅ'বিলাক চাইছে বা মোৰ চেনেলটোত ভুমুকি মাৰিছে, তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব, মানে ঘণ্টাটো, গম পাইছে আৰু। এতিয়া দাদাই চাকি তাকি জ্বলাই হৈ গ'ল মানে, বন্তি জ্বলালে। এতিয়া গাখীৰ ঢালিব চাগে সম্ভৱ দেই, বটলত লৈ আহিছে, লগতে বেলপাতো আনিছে নেকি। এয়া চাওক আপোনালোকে, কৃষ্ণ দেই, মই ভাই কৃষ্ণ বুলিয়ে কৈছোঁ আৰু দেই, কৃষ্ণ বিষ্ণু শিৱ কিবা এটা ক'লেই হয় আৰু, ভগৱান একেজনেই নহয় জানো আৰু, অৱতাৰহে লৈছে। এয়া আপোনালোকে চাওক, তেওঁ এতিয়া সেইবিলাক কাম কৰি আকৌ সেৱা লৈছে, মানে একেবাৰে শেষ মানে সমাপ্তি পৰিসমাপ্তি ঘটাইছে আৰু, যাওঁগৈ বুলি চাগে। ইয়াতো এটা ঘণ্টা আছে, এইটোও বজাই দিছে আৰু, আপোনালোকে চাওক। ওম নমঃ শিৱ নে কি বুলি ক'ব লাগিব এতিয়া, সেনেকৈ ক'ব লাগিব নহয় জানো বন্ধুসকল। এতিয়া এয়া চাওক, ভালকৈ চাওক, আপোনালোকক জুম কৰি দিছোঁ, কেনেকুৱা লাগিছে বন্ধুসকল জনাবলৈ নেপাহৰিব দেই কমেণ্ট কৰি। তাৰপিছত লৈ আহিছোঁ আপোনালোকক এই ভাগ থাপনালৈ। এয়া কি জানেনে, এয়া বোলে তুলসীক মানে আগস্থান দিছে। হিন্দু ধৰ্মত তুলসীৰ বহুত সতী আছিলেতো, শংখচূড়ৰ ঘৈণীয়েক ওৰফে ৱাইফ মানে। এয়া চাওক, তুলসীক মানে ইয়াত আগস্থান দিছে। এতিয়া আমাৰ হৈ গ'ল মানে, এতিয়া যাবলৈ সাজু। লগতে সেইটো চাওক, ইমান ডাঙৰ এটা ঘৰ ওচৰত আছে দেই বন্ধুসকল, এয়া নামঘৰ মানে শিৱ মন্দিৰ। এতিয়া আমি যামগৈ, মানে সম্পূৰ্ণ হৈ গ'ল কামবিলাক। এতিয়া আৰু ডাইৰেক্ট ৱেলকাম টু মাই হোম। এতিয়া গেট চেট বন্ধ কৰিম আৰু, মই পিছে পিছে গৈ আছোঁ মানে দাদাৰ। বন্ধুসকল ভিডিঅ'টো শেষেই হ'ব আৰু, স্কিপ নকৰিব দেই, শেষলৈকে চাই থাকক। হেল্ল' বন্ধুসকল, আমি এতিয়া শিৱ মন্দিৰৰ পৰা ওলাই আহিলোঁ দেই। এতিয়া দাদাই চাকি তাকি জ্বলালে, তাৰপিছত গাখীৰ ঢালিলে, বেলপাতো দিলে, আৰু এতিয়া আমি ঘৰলৈ আহি আছোঁ। মানে ৰ'দ পূৰা ওলাইছে আৰু 8টামান বাজিছে। ব'লক তেন্তে আগবাঢ়ো।
বন্ধুসকল আজির ভিডিওটো ইমানতে সামৰিব লাগিব। যদিহে মোৰ ভিডিওটো চাই ভাল লাগিলে তেনেহলে লাইক কৰিব, লগতে কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নেপাহৰিব। গতিকে আজিলে বাই বাই, জয় অসম।